নমস্কাৰ বন্ধু বান্ধৱীসকল। বন্ধু বান্ধৱীসকল, মকৰ সংক্ৰান্তিৰ দিনা অৰ্থাৎ 14 জানুৱাৰী মাঘ বিহুৰ দিনা এই সৰু সৰু সহজ উপায় কৰি আপুনি অপাৰ ধনৰ মালিক হ'ব পাৰিব। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাওঁ। বন্ধু বান্ধৱীসকল, এই মকৰ সংক্ৰান্তি বা মাঘ বিহুৰ দিনা সূৰ্যই মকৰ ৰাশিত প্ৰৱেশ কৰে। এইদিনা পুৰুষেই হওক বা মহিলা, ৰাতিপুৱা সূৰ্যোদয় হোৱাৰ আগতেই উঠি স্নান কৰা উচিত, কিয়নো পুৰাণত উল্লেখ পোৱা যায় যে এইদিনা স্নান নকৰিলে ব্যক্তি সদায় ৰোগী আৰু নিৰ্ধন হৈ থাকে। মকৰ সংক্ৰান্তিৰ দিনা তিল স্নান কৰিব লাগে, কিয়নো শাস্ত্ৰ অনুসৰি এইদিনা তিল স্নান কৰা ব্যক্তি 7 জন্মলৈ আৰোগ্যতা প্ৰাপ্ত কৰে। মকৰ সংক্ৰান্তিৰ দিনা উদয় হোৱা সূৰ্যক তামৰ পাত্ৰত জল অৰ্পণ কৰিব লাগে। জলৰ পাত্ৰত তিল, গুৰ, কুমকুম আৰু ৰঙা ফুল দি জল অৰ্পণ কৰা উচিত। ইয়াৰ দ্বাৰা আপোনাৰ কল্যাণ প্ৰাপ্ত হয়। মকৰ সংক্ৰান্তিৰ দিনা দুখীয়াক ভোজন কৰালে ঘৰত কেতিয়াও ধন ধানৰ অভাৱ নহয়। মকৰ সংক্ৰান্তিৰ দিনা গুৰ আৰু কেঁচা চাউল প্ৰবাহিত পানীত অৰ্পণ কৰা বহুতো লাভদায়ক উপায় বুলি মনা হয়। মকৰ সংক্ৰান্তিৰ দিনা তামৰ মুদ্ৰা বা এটুকুৰা চাৰিচুকীয়া তাম বৈ থকা পানীত প্ৰবাহিত কৰি দিলে ইয়াৰ দ্বাৰা কুণ্ডলীত থকা সূৰ্য সম্বন্ধীয় দোষৰ পৰা ৰেহাই পাব পাৰি। মকৰ সংক্ৰান্তিৰ দিনা তিল পূৰ্বজক অৰ্পণ কৰা, তিল দান কৰা, তিলেৰে যজ্ঞ কৰা, তিল খোৱা ইত্যাদি কামৰ দ্বাৰা অনন্য পুণ্য প্ৰাপ্ত হয়। মকৰ সংক্ৰান্তিৰ দিনা তিল মিশ্ৰিত খিচিৰি গাই খাবলৈ দিলে শনিদশাৰ পৰা মুক্তি পোৱা যায়। বন্ধু বান্ধৱীসকল, এই আছিল সৰু সৰু সহজ উপায়বোৰ যিবোৰ কৰি আপুনি অনন্য কৃপা প্ৰাপ্ত কৰিব পাৰে। আজিলৈ ইমানেই। ধন্যবাদ।